ওই ও ডনগট ওই পিছত আছিল শুনবে তয়ে জীবন তই নহলে যে কি কৰিলোহেঁতেন মই আরে মহাজন দেউতা আপুনি তিনিদিনৰ সময় দিলে কেনেকৈ হ'ব মোৰ অৱস্থাচোন আপুনি জানেই তিনি মাহৰ সময় দিয়ক মই আপোনাক গোটেইখিনি পইচা ঘূৰাই দিম তিনি বছৰৰ সময় দিলে মই ঘূৰাই দিব নোৱাৰিম ঐ নন্দু কি মিলাই আছ তাকো অকলে অকলে কাখীৰ মিলাই আছো শিখৰ মিলাই আছোচোন দেখিছ যদি সুধিছ কিয় ডাইৰেক্ট খুজিব বেয়া লাগে ন অলপ গুড়া চাই দেচোন এনেই বাকীকে আনিছো আৰু তোক দিব লাগে আৰু আনিবি এয়া নন্দন উৰফে নন্দু গভীৰ প্ৰেমত পৰি কম বয়সতে ছোৱালী পলুৱাই আনিলে এতিয়া সংসাৰৰ জ্বালা হৈব নোৱাৰিব পুৰাই নিচা কৰি কৰি ফুৰে আহা মদৰ নিচা নহয় শিখৰৰ নিচা মদ ইয়াৰ বাবে বহুত হাই বাজে গাঁৱৰ নখন দোকানত ইয়াৰ 9000 টকাৰ শিখৰৰ বাকী এতিয়া গোটেই 9 দোকানীয়ে ইয়াক 9 টকাৰো বাকী নিদিয়ে আৰে ধেমালি নেকি আৰে ভাই সেইবিলাক কথা মনত নেপেলাবি পিছে তোৰ খবৰ কালা এনে বাকীকে কিনিছিলোঁ আৰু তই পেলাই দিলি আবে মোৰ জীৱনত বহুত দুখ বে তই বুজিবলৈ চেষ্টা নকৰ কিয় তই সেইবোৰ কথা আকৌ কিয় মনত পেলালি এইটো মই ডন মোৰ লাইফত বৰ ট্ৰেজেডি পঢ়া পাতি চাকৰি বাকৰি একোকে নাই এইফালে কিন্তু মাৰ প্ৰেচাৰটো সদায় হয় মাৰ চিকিৎসাৰ বাবে মহাজন দেউতাৰ পৰা 1.5 লাখ টকা ধাৰলৈ আনিলোঁ কিন্তু ভগৱানৰো কি লীলা বাটতেই হেৰাই থাকিল মোৰ টকাৰ টোপোলা তাই কেলা মা এতিয়াও বিচনাত মহাজনেও লাগিছে টকা বিচৰাত মাজে মাজে হাজিৰা কৰোঁ কিন্তু সেই পইচাৰেনো কেনেকৈ চলোঁ ধেমালি নেকি ভাই জীৱন জীৱন কচুপাতৰ পানী আৰু মোৰ তো কচুপাতখনেই ফুটা এ হ'ব দে না হ'ব দে তই আৰু তোৰ ট্ৰেজেডিবোৰ আকৌ আৰম্ভ নকৰিবি না তই কি বুজিবি বে ঐ অ তহঁতি ইয়াত আছ মই আৰু তহঁতক সেই যোৱাৰ আড্ডাত বিচাৰি আছিলোঁ তই এই দিনটোপুৰত এই লাইটটো কিয় লৈ আহিছ অ এইটো মই আকৌ ভাবিছিলোঁ তহঁতক বিচাৰোঁতে বিচাৰোঁতে গধূলিকৈ হ'ব সেইকাৰণে এইটোৰ লগত লৈ আহিলোঁ ই সঁচাকৈ পাগল আৰু এই তলত কি ৰূপ ধৰি আহিছ ঘৰৰ পৰা ওলাই এতিয়াতো জিন্স পেণ্ট পিন্ধিয়ে ওলাইছিলোঁ যোৱাত হাৰিলোঁ এয়া পদুম গাঁৱৰ হেডমাষ্টৰৰ একমাত্ৰ ল'ৰা সেইকাৰণে কিবাকৈ বিএটো পাছ কৰিলে কিন্তু পঢ়ি শুনি বৰ বেছি লাভ নহ'ল এতিয়া সেই দিনৰ দিনটো কেৱল জুৱা খেলি ঘূৰি ফুৰে বাপেকৰ গোটেই সা সম্পত্তি জুৱাত ডুবালে এতিয়া তাৰ জাঙীয়া এটা কিনিবলৈ অকাত নাই ধেমালি নেকি আৰে মোৰতো সন্দেহ হয় ই জুৱা খেলিব জানে নে নাজানে কোনোবা দিনা শুনিছ ই জুৱাত জিকা বুলি হা আজিলৈকে জিকা নাই বাৰু কিন্তু হাৰ কে জিত নিবালে কহি জোৱাৰী কেতেহে আৰে জিকিমতো আজি সেই আহোঁতে সেই দেউতাৰ মুখখন দেখি আহিছোঁ এইচব কথা বাদ দে আমি কি সদায় এনেকৈ থাকিম নেকি তোক মোক আমাক সকলোৰে পইচা দৰকাৰ আছে মাৰ গাটো দিনে দিনে বেয়া হৈ গৈয়ে আছে আৰু এইফালে মহাজনেতো মোৰ পিছত পৰিয়ে আছে তাকেইতো ময়ো বিয়াৰ দিনাৰ পৰা জখৰাৰ এডাল সূতাও দিব পৰা নাই যদি আজি ভালদৰে পঢ়া শুনা কৰিলোহেঁতেন আজি চাগে এদিন দেখিব নালাগিলেহেঁতেন তাত কি ভালটো বে মই পঢ়া শুনা কৰি কিডাল পালোঁ না চৰকাৰী চাকৰি পালোঁ না সেই চৰকাৰৰ পৰা স্কুটি পালোঁ এইবোৰ পঢ়ি শুনি চাকৰি কৰা এইবোৰ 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 মিছা কথা আচল পইচা বিজনেছত বিজনেছ আচ্ছা কচোন ক সেই ভাৰতৰ চবতকৈ ধনী মানুহজন কোন মোদী শ্বাহৰুখ খান এ নাই মোদী য়েছ মোদী মোদী কি বিজনেছমেন বিজনেছমেন হেজ দ্য ৰিয়েল মনি বুজি পাইছনে নাই মই বিজনেছ কৰিম মানে কি মই ওলালোৱেই এই ইয়াত থাকি লাভ নাই ঐ ঐ ঐ ঐ এইফালে এইফালে তই তই জাননে বিজনেছ কৰিব কি লাগে বিজনেছ কৰিবলৈ বিজনেছ কৰিবলৈ আন একো নালাগে লাগে মাত্ৰ এটা ভাল আইডিয়া আইডিয়া আবে টকা লাগে টকা অ টকাও লাগে তোৰ পকেটত এতিয়া কেই টকা আছে কচোন দহ টকা
তই কি এই দহ টকাৰে ব্যৱসায় আৰম্ভ কৰিবি? আৰে ইমান দূৰি লাভ নাই। আমি এনেকুৱা এটা কাম কৰিব লাগিব য'ত কম সময়তে বহুত টকা ইনকাম কৰিব পাৰি। মই তহঁতক কওঁ, ভাল কামত পইচা নাই, দুই নম্বৰী ধান্দা ষ্টাৰ্ট কৰ, ইউ মালামাল হৈ যাবি। ৰতনক দেখা নাই? দুই নম্বৰী মদ বেছি আজি দুইমহলীয়া বিল্ডিং বান্ধিলে। মই কিন্তু এই সেই ভিডিঅ' চিডিঅ' বনাব নোৱাৰোঁ দেই, তোৰ মাইণ্ডটো বৰ লেতেৰা বে। কি কৰিম বুলি ভাবিছ এক্সেক্টলি? ড্ৰাগছত ধান্দা ষ্টাৰ্ট কৰোঁ। তই ড্ৰাগছ ক'ত পাবি? আৰু তই কি ড্ৰাগছ বুলি পিঠাগুড়ি বেচিবি? আৰে আমাৰ চোন পিঠাগুড়ি কিনিবলৈ পইচা নাই। তেনেহ'লে তামোল চুৰ কৰোঁ। তামোলৰ ডিমাণ্ড আছে, কিন্তু আমি চোন গছত উঠিবগৈ নাজানো। তই গামোচা পিন্ধি এনেও গছত উঠিব নোৱাৰ। কিন্তু কিয়? ও গামোচা তলবাৰ চব দেখাব, স্মাৰ্ট বয়। ইউ ব্ৰো, হোৱাটছএপ। ক'ৰ পৰা আহিলি? চিনেমা এখন চাইছিলোঁ, ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব, থ্ৰী ডিত। থ্ৰী ডিত কি এক্টৰকেইটা স্ক্ৰীণৰ পৰা ওলাই আহে নেকি? ন ব্ৰো, তহঁতে এইবোৰ কি বুজি পাবি? তহঁতে সেই গাঁৱলীয়া হৈ থাকিলি, জাষ্ট গ্ৰ' আপ ব্ৰো। এনেকৈতো তাৰ বাবে টাউনৰ পৰা উঠি অহা। আচল মজা চিনেমা হলত, তহঁতে কি বুজি পাবি? বাই নিগাছ। ই ইমান পইচাৰ গৰম কিয় দেখাই থাকিবি? হা, কিহৰ ইমান গৰম তাৰ? কোনোবা দিনা ইয়াকে উঠাই ল'ম বাপেকে। কি হ'ল? কি ক'লি তই? কি ক'লো মই? কোনোবা দিনা ইয়াকে উঠাই ল'ম। কোনোবা দিনা কিয়? আজি কিয় নহয়? নাই নাই নাই, আজি নোৱাৰিম দেই, মানে আজি এখন বিয়া আছে, অহাকালি। আগতে মোক এইটো কওঁ, তহঁতে কি ডিছকাছ কি কৰি আছ? কি উঠাই আনি? মই একো বুজি পোৱা নাই। আৰে কি কিডনেপ? ঐ পাগল হ'ল, কি কিডনেপ চিডনেপ কৈ আছে বে? মই কিডনেপ চিডনেপ কৰিব নোৱাৰোঁ, পাগল নেকি? কিয়? তোৰতো নীলা ভিডিঅ'তহে ইণ্টাৰেষ্ট নাছিল, কিডনেপ আকৌ কিয় কৰিব নোৱাৰ? আৰে সি সৰু ল'ৰা নহয় তোৰ, তাক যে ললিপপ দি লৈ আহিবি, উঠাই পাগল চব। নাই নেচা, শেখৰ হ'ল তাৰ মাক বাপেকৰ একমাত্ৰ সন্তান, তাৰ বাপেক হ'ল ডাঙৰ বিজনেছমেন। যেতিয়া তাৰ পুতেক কিডনেপ হ'ব, তাৰ বাপেকে লাখ লাখ টকা ইউ ঢালিব, ইউ। বাপেকে যদি বেলেগ এটা জন্ম দি দিয়ে? তাত ইমান সহজ নহয়তো, নমাহ লাগে নমাহ। তহঁত সঁচাকৈ পাগল হ'লি, কিবা কাৰণত যদি আমি এইবোৰ কৰি থাকোঁতে ধৰাত পৰিব লাগে নহয়, গোটেই জীৱন আমাৰ জেলত পাৰ হ'ব। চাহ মাৰৰ চিকিৎসাৰ খৰচা, মহাজনৰ ধাৰ, চব চেটেল। আৰু মইতো দোকানৰ বাকীবোৰ মাৰিমেই, লগতে গোটেই দোকান ঘিগানি কিনি ল'ম। অবি কিমান আৰু 5-6 হাজাৰ টকাৰ বাজি খেলিবি? এতিয়া ডাঙৰ ডাঙৰ বাজি খেলিম, গোটেই কেচিনোই কিনি দিম বাপেকে। হ'ব, কৰিম কৰিম, বুজিছ? কৰিম, বল বল বল। ইমান সোনকালে মানি গ'ল বে, মানে ভিডিঅ'ৰ ডিৰেকশ্যনটো পাৰি থাকে ন? বল বল। এ বল তেনেহ'লে, লেটছ কিডনেপ। এইটো ৰাস্তাৰে সি নাহে, কাৰণ সিপিনে বোকা আছে। এইপিনে কি চাইছ? সেইটো ৰাস্তাৰো নাহে। কিন্তু তইচোন ক'লি সেইটো ৰাস্তাই সি নাহে, বোকা আছে। আৰে সেইটো ৰাস্তাত বোকা আছে, কিন্তু তাৰ ঘৰ সেইফালে, বেলেগ ৰাস্তা নাই, নো আদাৰ অপশ্যনছ। পাগল নেকি তই? চা সি সেইটো ৰাস্তাৰে আহিব, তাৰপিছত নন্দু তই তাক ৰখাবি, সি ৰখিব, তাৰপিছত তই তাক কথাৰ জালত ফচাবি, সি কথাৰ জালত ফচিব, আমি দুয়ো তাত লুকাই থাকিম, ঠিক আছে? তাৰপাছত আমি মনে মনে যাওঁ, যাই পেলাই এইটো এইটো তাৰ মুখত পাগল লাগিবে, এতিয়াই মৰিলোহেঁতেন, এনেকৈ সি উখান দিখান নোপোৱা হ'ব, বেহুচ হ'ব, আৰু তাক আমি এনেকৈ উঠাই ল'ম। মজ্জা খেলা মজ্জা। উই আহি আছো বে, তাৰে কাটিছে এইখন, এইখন তাৰে হ'ব, বল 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 বল, চলি বল চলি বল, সেইটো নাহিবি।
ক'ত যাও? এখন ধুনীয়া নীলা ফিল্ম চলি আছে, চাব যাবি নেকি? নিবি নেকি? ব'ল তেনেহ'লে। গাড়ী মই চলাওঁ দে। চলা। শিখর, তই হাউসে যা। চা শিখর ভাই, এইবোৰ সব টকাৰ অভাৱত কৰিবলগা হৈছে, আৰু নকৰোঁ, প্লিজ প্লিজ মাফ কৰি দে এইবাৰ। তই কিন্তু কাকো নকবি হা। তয়ো যাবি নেকি? পইচা নাই, ক'ব লাগে ন, আবুল। মজা হবে, জলদি ধরবে। ডিকিট আরামসে আইব। কছিল না মানু তো সরু গাড়ি স্টার্ট কর। বল ইজি আছিল বে। ঐ পানী বটলটো দে। তই এটা কাম কৰ, দেউতাকৰ নাম্বাৰটো ল, মই আহিছোঁ। ঐ উঠ চাহাবজাদা, বৰ নম্ভালি মাৰি কথা কওঁ নহয়, ৰ। ঐ ঐ, কি হ'ল, উঠাই নাই নেকি? নাই বে। কি নাই বে? ইচেছ বে। অ, টকা আনি দিলে ইচেছ। আবে ই মৰিল বে। কি আরে ইয়াকসা, কেনেকৈ হৈ আছে? ই কম টকাৰ গৰম দেখাইছে চালা। নহয় বেদন, ই ইয়েই মোক ইংৰাজীত নিগা চিগা বুলি কিমান গালি পাৰিছে বুজি নাপাওঁ বুলি ভাবিছে। ঐ বাপেৰক ফোন লগাই আৰ, আজি গম পাব ই কাৰ হাতত পৰিছে। নহয় বেদন, ই মৰিল। হে? অ কেনেকৈ মৰিল বে? শিলাজিত বেকার তাতে আপনার কেস পুরি যাইবা। হ্যাঁ, শিলাই থাই পড়ি মই বিসরুই। হ্যাঁ সর বাচ্চা।